নমস্কাৰ আপুনি চাই আছে নর্থ ইষ্ট কেন ষ্টুডিঅ'ত মই জয়ন্ত মাধৱ গোস্বামী চাওয়াহক বিস্তৃত বাতৰি ত্ৰিপুৰাৰ পানীসাগৰত জব্দ বৃহৎ পৰিমাণৰ গাঞ্জা এখন 14 চকীয়া ট্ৰাকৰ পৰা বিএছএফ আৰু আৰক্ষীয়ে যৌথ অভিযান চলাই জব্দ কৰে 216 কিলোগ্ৰাম গাঞ্জা ঘটনা সন্দৰ্ভত আৰক্ষীয়ে আটক কৰে ট্ৰাকখনৰ চালক জাভেদ ইকবালক ধৃত ইকবালৰ ঘৰ জম্মু কাশ্মীৰৰ কঠুৱা জিলাত গুৱাহাটীৰ পৰা ত্ৰিপুৰালৈ সৰবৰাহ কৰিছিল গাঞ্জাখিনি জব্দ হোৱা গাঞ্জাখিনিৰ মূল্য প্ৰায় 18 লাখ টকা ঘটনা সন্দৰ্ভত এটা গোচৰ ৰুজু কৰি আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত গুৱাহাটীৰ পৰা ত্ৰিপুৰালৈ গাঞ্জা সৰবৰাহ কৰা হৈছিল ত্ৰিপুৰাৰ পানীসাগৰত জব্দ কৰা হৈছে বৃহৎ পৰিমাণৰ গাঞ্জা 14 চকীয়া এখন ট্ৰাকৰ পৰা বিএছএফ আৰু আৰক্ষীয়ে যৌথ অভিযান চলাই জব্দ কৰে 216 কিলোগ্ৰাম গাঞ্জা এই ঘটনা সন্দৰ্ভত আৰক্ষীয়ে আটক কৰে ট্ৰাকখনৰ চালক জাভেদ ইকবালক ধৃত ইকবালৰ ঘৰ জম্মু কাশ্মীৰৰ কঠুৱা জিলাত গুৱাহাটীৰ পৰা ত্ৰিপুৰালৈ সৰবৰাহ কৰিছিল গাঞ্জাখিনি জব্দ হোৱা গাঞ্জাখিনিৰ মূল্য প্ৰায় 18 লাখ টকা এই ঘটনা সন্দৰ্ভত এটা গোচৰ ৰুজু কৰি আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত পানীসাগর থানার সামনে নাকা পয়েন্টে একটি গাড়ি থেকে জম্মু কাশ্মীরের নাম্বার JNK02CJ5111 নাম্বার থেকে টোটাল 216 কেজি গাঁজা উদ্ধার করছেন এবং গাড়ির ড্রাইভার জাভেদ ইকবাল যার বাড়ি জম্মু কাশ্মীর তাকেও আমরা ডিটেন করে থানায় নিয়ে এসেছি বাজার মূল্য 18 লাখ টাকা হবে অ্যাপ্রক্সিমেটলি ৰাজনীতি বহুত হল এইবাৰ ক্ৰিকেট খেলাৰ সময় হঠাৎ ক্ৰিকেট খেলত ব্যস্ত হৈ পৰিল কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধী হেলিকপ্টাৰযোগে এঠাইলৈ যোৱাৰ কথা আছিল ৰাহুল গান্ধীৰ কিন্তু বতৰ প্ৰতিকূল বতৰে বিধি পথালি দিলে ৰাহুলৰ হেলিকপ্টাৰ যাত্ৰাত আৰু সেইবাবেই ক্ৰিকেট খেলাত ব্যস্ত হ'ল ৰাহুল গান্ধী এজা কিশোৰৰ ফালে ঢাপলি মেলিলে ৰাহুলে আৰু আৰম্ভ কৰিলে বেটিং এজা কিশোৰৰ সৈতে ক্ৰিকেট খেলি কিছু সময় পাৰ কৰিলে ৰাহুল গান্ধীয়ে আৰু এই দৃশ্য হৈছে দিল্লীৰ কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধীয়ে ক্ৰিকেট খেলত অংশ লোৱাত উৎফুল্লিত হৈ পৰিল কিশোৰসকলক এক বিশেষ কাৰ্যসূচীৰে হেলিকপ্টাৰেৰে ৰাহুল গান্ধীয়ে এটা স্থানলৈ যোৱাৰ কথা আছিল কিন্তু প্ৰতিকূল বতৰে বিধি পথালি দিলে ৰাহুল গান্ধীৰ হেলিকপ্টাৰ যাত্ৰাত আৰু সেইবাবে সময় অপচয় নকৰি এজা কিশোৰৰ মাজলৈ গ'ল ৰাহুল গান্ধীয়ে আৰু হাতত বেট লৈ এনেদৰে এটাৰ পিছত আনটো শ্বট দিলে ৰাহুল গান্ধীয়ে ৰাহুল গান্ধীৰ ওচৰত পাই কিশোৰসকলো যথেষ্ট উৎফুল্লিত হৈ পৰা দেখা গ'ল দিল্লীৰ দৃশ্য এয়া চৈগত বৃহৎ পৰিমাণৰ ব্ৰাউন চুগাৰসহ আৰক্ষীয়ে জালত পেলাই এজন যুৱকক ধৃত যুৱকজন দৰং জিলাৰ দলগাঁৱৰ চাইফুদ্দিন ওৰফে চাহাবুদ্দিন ছয়গাঁৱৰ গুমি পথত কামৰূপ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে চাহাবুদ্দিনক যুৱকজনে সৰবৰাহ কৰিছিল প্ৰায় 1 কিলোগ্ৰাম ব্ৰাউন চুগাৰ যুৱকজনৰ পৰা আৰক্ষীয়ে বহু আপত্তিজনক নথি পত্ৰ জব্দ কৰে এক গোপন সূত্ৰত তথ্যৰ ভিত্তিত অভিযান চলাইছিল আৰক্ষীয়ে কামৰূপ জিলাৰ উপ আৰক্ষী অধীক্ষক কল্যাণ পাঠকৰ নেতৃত্বত ছয়গাঁও আৰু বকু আৰক্ষীৰ সহযোগত প্ৰায় 4 ঘণ্টীয়া অভিযানৰ অন্তত যুৱকজনক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় যুৱকজন কুখ্যাত ড্ৰাগছ সৰবৰাহকাৰী চক্ৰৰ লগত জড়িত থকা বুলি আৰক্ষীয়ে সন্দেহ প্ৰকাশ কৰিছে ধৃত যুৱকজনৰ জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে ইফালে অনুজ্ঞাপত্ৰ থকা ফাৰ্মাচীত অবৈধ বেহা নলবাৰী চামতাত জব্দ বৃহৎ পৰিমাণৰ নিচাজাতীয় টেবলেট চামতাৰ সৰস্বতী মেডিকেল ক্লিনিক নামৰ ফাৰ্মাচীখনত শুকুৰবাৰে আৰক্ষীয়ে অভিযান চলাই জব্দ কৰে অবৈধভাৱে মজুত ৰখা নিচাযুক্ত টেবলেট আৰু নিচাযুক্ত ঔষধৰ বটল বেলচৰ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া কংকন মহন্তৰ নেতৃত্বত চলিছিল অভিযান ইতিমধ্যে ফাৰ্মাচীখনৰ স্বত্বাধিকাৰী পংকজ দত্তক সোধা পোছাৰ বাবে আৰক্ষীয়ে আটক কৰে উল্লেখযোগ্য যে চামতাত ইয়াৰ পূৰ্বেও আৰক্ষীয়ে জব্দ কৰিছিল অবৈধভাৱে মজুত ৰখা বহু পৰিমাণৰ নিচাজাতীয় ঔষধ বৰপেটা ৰোডৰ শিমলাগুৰিত চোৰাং মহ ভৰ্তি ট্ৰাক জব্দ বাক্সা জিলাৰ গোবৰ্ধনা আৰক্ষীৰ জালত ট্ৰাক চালক নাছেৰ আলী ট্ৰাকখনত সৰবৰাহ কৰিছিল 12টা চোৰাং মহ ধৃত নাছেৰ আলীৰ ঘৰ অভয়াপুৰীত চিৰাঙৰ বিজনীৰ গুৱাহাটী অভিমুখে এখন ট্ৰাকত কঢ়িয়াইছিল চোৰাং মহ শিমলাগুৰিৰ 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত গোবৰ্ধনা আৰক্ষীয়ে জব্দ কৰে চোৰাং মহসহ ট্ৰাকখন সম্প্ৰতি পলাতক অৱস্থাত আছে চোৰাং বেপাৰী খানাপাৰাৰ জাভেদ আব্দিন হাউলীৰ শ্বহীদুল ইছলাম অভয়াপুৰীৰ জাকৰিয়া আলী দীৰ্ঘদিন ধৰি নিশাৰ আন্ধাৰত
31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰে চলাই আহিছিল সুৰাং মহৰ বেপাৰ সুৰাং মহ গুৱাহাটীৰ মাজেৰে খানা পৰা হৈ মেঘালয়ৰ দিশেৰে চালান দিয়াৰ সন্দেহ কৰিছে আৰক্ষীয়ে গোবৰ্ধনা আৰক্ষীয়ে ধৃত ট্ৰাক চালক নাছিৰ আলীক অধিক তথ্যৰ বাবে জেৰা অব্যাহত ৰাখিছে কৰ্ণাটকৰ স্কুল কলেজৰ পৰীক্ষাত নকল ৰোধ কৰাৰ বাবে অভিনৱ পদক্ষেপ চৰকাৰৰ পৰীক্ষাগৃহত পৰীক্ষাৰ্থীয়ে যাতে নকল কৰিব নোৱাৰে তাৰ বাবে তেওঁলোকে মূৰত পৰিধান কৰিব লাগিব কাগজৰ বাকচ ইতিমধ্যে সকলো স্কুল কলেজলৈ এই সম্পৰ্কত নিৰ্দেশনা জাৰি কৰিছে চৰকাৰে কেইখনমান ফটো ভালকৈ মন কৰক ফটো কেইখন এটা হল ঘৰত শিক্ষাৰ্থী পৰীক্ষাত অৱতীৰ্ণ হোৱা এই শিক্ষাৰ্থীসকলৰ প্ৰতিগৰাকীৰ মূৰে মূৰে একোটাকৈ বাকচ যেন মানুহ নহয় পৰীক্ষাত অৱতীৰ্ণ হৈছে ৰবটেহে আচৰিত নহ'ব এইদৰেই মূৰত বাকচ পিন্ধি পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ বাধ্য কৰিলে এখন কলেজৰ কৰ্তৃপক্ষই কৰ্ণাটকৰ হাবেৰীৰ ভগত নামৰ এখন প্ৰাক্তনপুত্ৰৰ মহাবিদ্যালয়ৰ দৃশ্য এয়া কিন্তু কিহৰ বাবে এইদৰে বাকচ লৈ পৰীক্ষাত বহিবলগীয়া হ'ল এইসকল শিক্ষাৰ্থী নকল প্ৰতিৰোধ কৰিবলৈ এইদৰে আজব পন্থা ল'লে মহাবিদ্যালয়খনৰ কৰ্তৃপক্ষই এই ঘটনা সন্দৰ্ভত জবাবদিহি কৰি কৰ্ণাটকৰ ৰাজ্য চৰকাৰে মহাবিদ্যালয়খনলৈ জাৰি কৰিছে এক নিৰ্দেশনা নেশ্যনেল ডেস্ক News18 অসম নৰ্থ ইষ্ট চলন্ত এম্বুলেঞ্চৰ পৰা গ্লাছ ভাঙি ওলাই গ'ল চালক ৰঙিয়াৰ ৰাজপথত সুৰা শক্ত এম্বুলেঞ্চ চালকৰ সন্ত্ৰাস নিয়ন্ত্ৰণ হেৰুৱাই তীব্ৰবেগী এম্বুলেঞ্চে খুন্দা মাৰিলে বিদ্যুতৰ খুঁটাত দুৰ্ঘটনাত আহত হয় চালকজন চালকজন নলবাৰীৰ জাগাৰাৰ চিংকু বৈশ্য ৰঙিয়াৰ সীতাৰাত সংঘটিত হয় এই পথ দুৰ্ঘটনা ভাৰত ভূটান আন্তঃৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত দুৰ্ঘটনাটোত কথম্পি ৰক্ষা পৰে বহুকেইগৰাকী পথচাৰী প্ৰতিদিনে দুৰ্ঘটনা সংঘটিত হোৱা এই ঠাইখিনিলৈ সান্ধ্য ভ্ৰমণলৈ ওলাই আহে অঞ্চলটোৰ বহু লোক এম্বুলেঞ্চখনত গুৱাহাটীৰ পৰা ৰঙিয়াৰ দলেগাঁৱলৈ আহিছিল এম্বুলেঞ্চখন আৰক্ষী আটক কৰে সুৰামত্ত চালকজনক এম্বুলেঞ্চ চলাই আহিছে কিন্তু সি মদ খাই এনেকুৱাকৈ আহিছে যিয়ে নেকি সি তাৰমানে মানে বেলেঞ্চে নাই তাৰ কণ্ট্ৰল কৰিব নোৱাৰি সি আহি ইয়াতে খাইছে মাৰি লাইট মানে লাইটৰ পাছত খুন্দা মাৰিছে মান থাকিলে নিশ্চয় ইয়াতে হয়তো মদ খাইছোঁ মই মদ নাখাওঁ বুলি নকওঁ আপোনালোকৰ লগত মিছা কথা ক'ব লাগে দোকান নাই জিঅ' চলাৰ মানে এতিয়া ডেড বডি গাড়ী আমাৰ যিটো চেণ্টটো থাকে গতিকে চেণ্টটো থকাৰ কাৰণে আমাৰতো অলপ খাবাই লাগিব বৰঝাৰত মাজুলীৰ শিল্পীৰ দলক আদৰণি এটা ৰাষ্ট্ৰীয় টিভি চেনেলত শিল্পীৰ দলটোৱে প্ৰথমবাৰৰ বাবে অসমীয়া ভাষাত পৰিৱেশন কৰে অসমীয়া ভাষাৰ ৰেপ ছং 12 অক্টোবৰত শিল্পীৰ দলটোৱে পৰিৱেশন কৰে অনুষ্ঠান শুকুৰবাৰে বিমানযোগে গুৱাহাটীলৈ উভতি আহে দলটো ৰেপ ছংটোৰ বিষয়বস্তু আছিল ব্ৰহ্মপুত্ৰ মাজুলী নদীদ্বীপ আৰু মাজুলী সত্ৰৰ কথা অনুষ্ঠানত অংশগ্ৰহণ কৰিছিল ভাৰতবৰ্ষৰ বহুকেইখন ৰাজ্যৰ শিল্পীয়ে অসমীয়া হিপ হপটো অসমীয়াৰ যোনটো ৰেপটো চাওঁ আৰু বহুত আগলৈ আগবঢ়াবলৈ চেষ্টা কৰি আছোঁ এতিয়া বম্বেত অলপ কাম চাম কৰি আহিছোঁ আৰু কৰিবলৈ চেষ্টা কৰিম যাতে অসমীয়াটো ৰেপ হয় বুলি বা অসমীয়াটো হিপ হপ হয় বুলি ভাৰতবৰ্ষত আৰু গম পাওঁ সংগত হ'ব নোৱাৰে কাৰণ ৰেপটো এতিয়া যেনেকৈ চলি আছে কমাৰ্চিয়েলি নহয় একচুৱেলি ৰেপটোৰ ইনভেণ্টেই হৈছিলে আপোনাৰ ছ'চিয়েল ইছ্যুবিলাকৰ ওপৰত মাত মাতিবলৈ তো মই কিছুমান ছিৰিয়াছ টপিকৰ ওপৰতে লৈ গান লিখোঁ তেনেকুৱা ধৰণৰ একো এতিয়ালৈকে কৰা নাই যোনটো কাৰণে মানে বিসংগতি হ'ব পাৰে শনিবাৰে 4 সমষ্টিত উপ নিৰ্বাচনৰ প্ৰচাৰৰ সামৰণি সোণাৰীত শুকুৰবাৰে নৱনীতা সন্দিকৈৰ হৈ প্ৰচাৰ চলাই মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এক পদযাত্ৰাতো অংশগ্ৰহণ কৰে মন্ত্ৰীগৰাকীয়ে ৰাতাবাৰীত বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসকে ধৰি কংগ্ৰেছৰ বহু নেতাই প্ৰচাৰত অংশগ্ৰহণ কৰে আৰু ইফালে ৰঙাপুৰা আৰু জনিয়া সমষ্টিতো প্ৰচাৰত নামি পৰিল ৰথী মহাৰথীসকল শনিবাৰে অন্ত পৰিব ৰাজ্যৰ 4 সমষ্টিৰ উপ নিৰ্বাচনৰ প্ৰচাৰ অভিযানৰ বৃহস্পতিবাৰে ৰঙাপাৰাত ঝুমু নাচিছিল মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই হিমন্ত যদি ঝুমু নাচিব পাৰে তেন্তে ৰকিবুল হুছেইনে নাচিব নোৱাৰিব কিয়
মূৰৰ চেমে চেমে এয়া প্ৰাক্তন মন্ত্ৰী কংগ্ৰেছী নেতা ৰকিব হুছেইন। কি কংগ্ৰেছ কি বিজেপি, সকলো দল এতিয়া ব্যস্ত ঝুমুৰ নৃত্য। নিৰ্বাচনী যুঁজ নহয় যেন ঝুমুৰ নৃত্যৰহে প্ৰতিযোগিতা। ৰঙাপাৰাৰ এখন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰি ভোটাৰৰ মন জয় কৰাৰ উদ্দেশ্যে ঝুমুৰ নৃত্য কৰিলে ৰকিব হুছেইনে। ইফালে বৃহস্পতিবাৰে ৰঙাপাৰাত নিৰ্বাচনী প্ৰচাৰ চলাই শুকুৰবাৰে সোণাৰীত উপস্থিত হ'ল মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। বিজেপিৰ প্ৰাৰ্থী নবনীতা সন্দিকৈৰ বাবে প্ৰচাৰ চলাবলৈ গৈ সোণাৰীত কংগ্ৰেছক ক্ষুধাৰ সমালোচনা মন্ত্ৰী হিমন্তৰ। বতৰত বাংলাদেশী অসমীয়া গাভৰুক ধৰ্ষণ কৰিলেও মাত নামাতে কংগ্ৰেছে। এনে বহু অভিযোগেৰে বিপক্ষক থকা হৰকা কৰিলে মন্ত্ৰী হিমন্তই। ভালে হ'ল, ৰাস্তা হ'লটো ভালে পালে, যদি সেনেকে মাজে মাজে আহি থাকিম আৰু ৰাস্তা হৈ থাকিব। মই যদি অহাৰ কাৰণে যদি ৰাস্তা হয় তেতিয়া মাজে মাজে মাতি থাকিব, আহি থাকিম কি হয়। নাই, একদম ধুনীয়াকৈ জিকিব। তপন গগৈ 35,000 ভোটত জিকিছিল, নবনীতা বাইদেউ 40,000 ভোটত জিকি যাব। যি সময়ত সোণাৰী সমষ্টিত হিমন্তই নিৰ্বাচনী প্ৰচাৰ চলাই আছিল, সেই সময়ত একেটা সমষ্টিতেই প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ পাতিলে সংবাদ মেল। সৰ্বানন্দ সোণোৱালক লগত লৈ হিমন্তক চিনেমা কৰিবলৈ আহ্বান জনালে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ। নাচিবৰ কাৰণে তেওঁ নাচক ৰোধ কৰক, কিন্তু আমি বিচাৰোঁ যে সোণাৰীৰ সমষ্টিৰ বাকী যিবিলাক ৰাস্তা আছে ৰাস্তাবিলাক যদি সোনকালে ৰিপেয়াৰ কৰাটোৱে সোণাৰীৰ বাকী থাকে। নাচ গান চাই মানুহ ভাল পাব পাৰে। উপনিৰ্বাচনৰ গৰম বতাহ বলিল ৰাতাবাৰী সমষ্টিটো। বিজেপিৰ প্ৰাৰ্থী বিজয় মালাকাৰৰ হৈ পোনপ্ৰথমবাৰৰ বাবে নিৰ্বাচনী জনসভাত অংশগ্ৰহণ কৰিলে বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসে। আপুনি 85 পালে আৰু মই পালোঁ 40, গতিকে প্ৰতিদ্বন্দ্বিতা হ'ব। গতিকে ৰাতাবাৰী সমষ্টিত প্ৰতিদ্বন্দ্বিতা নোহোৱাকৈ বিজয় মালাকাৰৰ বিজয় সুনিশ্চিত। ইফালে জনিয়া সমষ্টিৰ কলগাছিয়াত বৃহস্পতিবাৰে কংগ্ৰেছ দলে পাতিলে এক বিশাল নিৰ্বাচনী প্ৰচাৰ সভা। কংগ্ৰেছৰ এই নিৰ্বাচনী প্ৰচাৰ সভা যেন ধৰ্মসভালৈহে ৰূপান্তৰ ঘটিল। আজান জিকিৰ আৰু ধৰ্মীয় বক্তব্যৰে ভোটাৰৰ মন আকৰ্ষণৰ চেষ্টা কৰিলে বিভিন্ন কংগ্ৰেছী নেতাই। সভাত অংশগ্ৰহণ কৰিলে সাংসদ আব্দুল মুকলিকে। এই চৰকাৰ কেতিয়াও দুৰ্নীতিৰ বিৰুদ্ধে নাই, দুৰ্নীতি কৰা মানুহসকলৰ লগতে তেওঁলোকে লুটুৰি পুতি আৰু দুৰ্নীতি কৰা লোকসকলক তেওঁলোকে ৰক্ষণাবেক্ষণ দি আছে। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি চাই আছে নৰ্থ ইষ্ট স্কেন। সোণাৰীত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পদযাত্ৰা। ৰাতাবাৰীৰ পাছত সোণাৰীত পদযাত্ৰাত অংশগ্ৰহণ কৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। সোণাৰী বিজেপিৰ প্ৰাৰ্থী নবনীতা সন্দিকৈৰ হৈ প্ৰচাৰ সভাত ভাগ লয় মন্ত্ৰীগৰাকী আৰু ৰাজপথত বিশাল জনসমুদ্ৰ সৃষ্টি কৰি এই পদযাত্ৰাত অংশগ্ৰহণ কৰে বিজেপিৰ প্ৰাৰ্থী নবনীতা সন্দিকৈৰ হৈ এই প্ৰচাৰ অভিযান মন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ। এই প্ৰচাৰ অভিযানত অংশগ্ৰহণ কৰি সংবাদ মাধ্যমৰ আগত মন্ত্ৰী হিমন্তই ব্যক্ত কৰে যে প্ৰায় 50,000 ভোটৰ ব্যৱধানত বিজয় সাব্যস্ত কৰিব বিজেপিৰ প্ৰাৰ্থীগৰাকীয়ে। ইফালে ৰঙাপুৰাত দোকানে দোকানে কংগ্ৰেছৰ নিৰ্বাচনী প্ৰচাৰ। পদযাত্ৰাৰ সময়ত দোকানে দোকানে ভোট ভিক্ষা কৰিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই। কংগ্ৰেছ দলৰ প্ৰাৰ্থী কাৰ্তিক কুৰ্মীৰ হৈ শুকুৰবাৰে ৰঙাপুৰাত নিৰ্বাচন চলালে নিৰ্বাচনী প্ৰচাৰ অভিযানত অংশগ্ৰহণ কৰিলে অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই। ইয়াৰ দোকানে দোকানে APCCৰ সভাপতি ৰিপুণ বৰা। উপনিৰ্বাচনত ৰঙাপুৰাবাসীৰ পৰা এনেদৰে ভোট ভিক্ষা মাগিছে APCCৰ সভাপতিগৰাকীয়ে। কংগ্ৰেছ প্ৰাৰ্থীগৰাকীক লগত লৈ এনেদৰে প্ৰচাৰ অভিযানত অংশগ্ৰহণ কৰিছে ৰথী মহাৰথীসকলে। প্ৰতিঘা জিলাৰ বদলি সন্দৰ্ভত বিস্ফোৰক প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত কুমাৰ দাসে। গৃহৰাজ্য মধ্যপ্ৰদেশলৈ বদলিত অসন্তুষ্টি প্ৰকাশ কৰি ৰঞ্জিত দাসে তেওঁক অসমলৈ উভতাই অনাটো বিচাৰিছে। NRC উন্নীতকৰণৰ নামত ব্যয় কৰা 1600 কোটি টকাৰ হিচাপ দিব লাগিব বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে বিজেপিৰ ৰাজ্যিক সভাপতিজনে। হাজিলাই ত্ৰুটিপূৰ্ণ NRC প্ৰস্তুত কৰাৰ অভিযোগ উত্থাপন কৰে বিজেপিৰ ৰাজ্যিক সভাপতিগৰাকীয়ে। পুটি খাজিলাক
ইয়াৰ পৰা বদলি নিৰ্দেশ কৰাৰ কাৰণে মধ্যপ্ৰদেশলৈ বিশেষকৈ তাত আমাৰ কোনো আপত্তি নাই, কাৰণ আমি ভালে পাইছোঁ। কাৰণ কিয়, এই ব্যক্তিজনৰ কাৰণে লাখ লাখ ভাৰতীয় মানুহৰ নাম আজি অন্তৰ্ভুক্ত নহ'লগৈ। যিহেতু ইতিমধ্যে 1600 কোটি টকা যিহেতু ইতিমধ্যে তাত ইনভলভ আছিলে NRC কামৰ কাৰণে, গতিকে আনটিল এণ্ড আনলেছ দ্য তেওঁ ছাবমিছন ইগুলেশ্যন ছাবমিছ নকৰাকৈ তেওঁক যদি আমি ৰিলিজ কৰি দিবলগীয়া হয় তেতিয়াহ'লে ৰাইজৰ 1600 কোটি টকা অথলে যাবগৈ। আমি ৰাজ্য চৰকাৰক আমি আহ্বান জনাইছোঁ যাতে তেওঁলোকে যাতে তেওঁক ৰিলিজ নকৰে, যেতিয়ালৈ তেওঁ 1600 কোটি টকাৰ হিচাপ প্ৰপাৰ হিচাপ নিদিয়ে। এফিডেভিট ছাবমিট কৰি পেলাই মহামান্য সুপ্ৰিম কোৰ্টক জনাব লাগে যে এই 1600 কোটি টকাৰ হিচাপ দিয়াৰ পিছতহে তেওঁক আমি ৰিলিজ কৰিব পাৰিম। কেডাৰ চেঞ্চৰ কাৰণে তেওঁ যিহেতু ইতিমধ্যে কোনো আবেদন কৰা নাই, তাত সুপ্ৰিম কোৰ্টে কি হিচাপে হস্তক্ষেপ কৰিলে মই সেই বিষয়টো বুজি নাপাওঁ। এই বিষয়টো ৰাজ্য চৰকাৰে নিশ্চয় স্থিতি জনাব। আকৌ এবাৰ আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত উজলিল ৰীমা দাসৰ ছবি। চীনৰ পিনগিয়াও আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত প্ৰদৰ্শিত হ'ল ৰীমা দাসৰ পৰিচালিত ভাৰতীয় চুটি ছবি নেইবাৰ্ছ। ছবিখন উপভোগ কৰি উপস্থিত থকা চিত্ৰ সমালোচক আৰু দৰ্শকে উচ্চ প্ৰশংসা কৰে। ব্ৰাজিল, ৰাছিয়া, ভাৰত, দক্ষিণ আফ্ৰিকা আৰু চীন ইত্যাদি বিভিন্ন দেশৰ ফৰ ইচ আদাৰ সংকলনৰ অন্যতম ছবি হ'ল ভাৰতীয় চুটি ছবি নেইবাৰ্ছ। ভাৰতবৰ্ষক প্ৰতিনিধিত্ব কৰা ছবিখন পৰিচালনাৰ দায়িত্ব ৰীমা দাসে লাভ কৰাৰ পিছত ছবিখন কিছু পৰিমাণে অসমৰ পটভূমিত নিৰ্মাণ কৰিবলৈ চেষ্টা কৰিছিল আন্তঃৰাষ্ট্ৰীয় খ্যাতিসম্পন্ন ছবি নিৰ্মাতাগৰাকীয়ে। ছবিখনত এক গুৰুত্বপূৰ্ণ চৰিত্ৰত অভিনয় কৰিছে বৰ্ণদী ভটিয়াই, ছবিখনৰ মৌকন খ্যাত দৰথী ভৰদ্বাজে। 17 অক্টোবৰত পিনগিয়াও আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত প্ৰদৰ্শিত হয় ছবিখন। আৰু আজি সমগ্ৰ ৰাজ্যবাসীয়ে পালন কৰিলে কাতি বিহু। এই মুহূৰ্তত আপোনালোকক আমি দেখুৱাম বঙাইগাঁওবাসীয়ে কেনেদৰে উদযাপন কৰিলে কাতি বিহু। আগবঢ়াইছো আমাৰ সংবাদদাতা উপানন্দ শৰ্মাৰ প্ৰতিবেদন। প্ৰতিজন অসমীয়াই আজি কঙালী বিহু পালন কৰিছে আৰু বঙাইগাঁও জিলাতো ইয়াৰ ব্যতিক্ৰম নহয়। আৰু মই দেখুৱাবলৈ বিচাৰিছোঁ এয়া দৃশ্য। এই ধৰণে পথাৰত চাকি বন্তি জ্বলোৱা হৈছে, খেতিপথাৰত শ্ৰীবৃদ্ধি কামনা কৰিছে আৰু ইয়াৰ লগতে যি খেতিপথাৰত পোক পতংগ আছে সেয়া নষ্ট হোৱাৰ কামনা কৰিছে। আৰু কৃষিজীৱী অসমীয়াই আজি নিজৰ খেতিডৰাৰ শ্ৰীবৃদ্ধি কামনা কৰি এইদৰে পথাৰত চাকি বন্তি জ্বলাইছে, ভগৱানৰ ওচৰত, অদেখাজনৰ ওচৰত প্ৰাৰ্থনা কৰিছে যে তেওঁলোকৰ এই খেতি বাতি যাতে ভাল হয়। যিহেতু তেওঁলোকৰ এই খেতিডৰাই বৰষা বছৰজোৰা তেওঁলোকৰ এই ভাতমুঠি এই খেতিডৰাৰ ওপৰত নিৰ্ভৰশীল, গতিকে তেওঁলোকে পথাৰত প্ৰাৰ্থনা জনাইছে, অদেখাজনৰ ওচৰত প্ৰাৰ্থনা জনাইছে তেওঁলোকৰ খেতি বাতিখিনি যাতে ভাল হয়, শ্ৰীবৃদ্ধি হয়। আৰু এই কামনা কৰি আজি বঙাইগাঁওত ইয়াতে কাতি বিহু পালন কৰা হৈছে, বাপতি সাহন কঙালী বিহু ইয়াতে পালন কৰা হৈছে। আৰু মই যদি এগৰাকী বোৱাৰী কাষত যাব বিচাৰিছোঁ যে আপোনালোকে কি কামনা কৰিছে কাতি বিহু? আজি কাতি বিহু প্ৰত্যেকজন অসমীয়াই কাতি বিহু পালন কৰে আৰু সন্ধিয়া চাকি জ্বলোৱা হয় যাতে পোক পতংগই খেতি বাতি নষ্ট নকৰে, তাৰে কামনাৰে চাকি জ্বলোৱা হয়। এইদৰে বঙাইগাঁওতো উলহ মালহেৰে ইয়াতে কাতি বিহু পালন কৰা হৈছে আৰু প্ৰতিখন পথাৰে এইদৰে চাকি বন্তিৰে উজ্বলি উঠা পৰিলক্ষিত হৈছে। আৰু এয়া দৃশ্য যদি মই দেখুৱাব পাৰোঁ, আৰু এইধৰণে পথাৰত চাকি বন্তি জ্বলোৱা হৈছে আৰু চহা অসমীয়াই, কৃষিজীৱী অসমীয়াই তেওঁলোকৰ খেতি বাতি শ্ৰীবৃদ্ধি কামনা কৰিছে, শস্য শ্যামলা হিচাপে খেতি বাতি হওক সেয়া কামনা কৰিছে। আৰু বিভিন্ন সা সমস্যাৰ মাজতো বঙাইগাঁওত এইদৰে কঙালী বিহু উদযাপন কৰা পৰিলক্ষিত হৈছে।